যোৰহাট নগৰৰ উত্তৰ পূব দিশত অৱস্থিত এয়া নিমাতী মাজুলী ফেৰীঘাট, যি নগৰখনক বৃহত্তম নদীদ্বীপ সত্ৰনগৰী মাজুলীৰ সৈতে সংযোগ কৰিছে। এই ফেৰীঘাটৰ নিচেই সমীপতে অৱস্থিত নিমাতী সৰলা বিল। এই বিল বহু দেশী বিদেশী পক্ষীৰ অন্যতম ৰম্যভূমি। প্ৰত্যেক বছৰৰ দৰে এই বছৰো ইয়ালৈ আগমন ঘটিছে নানা দেশ বিদেশৰ পৰিভ্ৰমী পক্ষী। ই আমাৰ অঞ্চল তথা ৰাজ্যখনৰ বাবেই এক গৌৰৱৰ বিষয়। পক্ষীকুলৰ বিচৰণে প্ৰাকৃতিক ভাৰসাম্যতা আৰু পৰিৱেশ নিৰ্মূলৰ এক সেউজ সংকেত বহন কৰে, কিয়নো সকলো ঠাইক পক্ষীকুলে বিচৰণৰ অনুকূল ক্ষেত্ৰ হিচাপে বিবেচনা নকৰে। বিভিন্ন হাঁহজাতীয় পক্ষীৰ জলকেলি তথা মৎস্য চিকাৰ কৰাৰ কৌশল বেছ উপভোগ্য। এইবিধ হৈছে এবিধ শীতৰ আলহী চৰাই, জোঙানেজি হাঁহ। এই প্ৰজাতিৰ মতা হাঁহবিধৰ নেজ জোঙা হোৱাৰ বাবেই ইয়াৰ নাম জোঙানেজি। ইংৰাজীত কোৱা হয় নৰ্দাৰ্ণ পিনটেইল। তাৰ উপৰিও এই বিলখনত সচৰাচৰ বিভিন্ন প্ৰজাতিৰ বোকা পানীৰ সৰু চৰাই যেনে লৰিয়লি, ৰঙা ঠেঙি, ৰংচঙীয়া বালি খুচৰা, দীঘল ঠেঙীয়া চহা, তিতিয়লি ইত্যাদি ভিন্ন প্ৰজাতিৰ পক্ষীক খাদ্যৰ সন্ধান কৰি থকা দেখা যায়। এইবিধ হ'ল এবিধ ডাঙৰ জাতৰ ৰাজহাঁহ, ধৃতৰাজ পক্ষী। ইংৰাজীত কোৱা হয় বাৰ হেডেড গুজ। চৰাইবিধ আকাৰত 70-75 চেণ্টিমিটাৰমানৰ হয়। ছাই ৰঙী এই চৰাইবিধৰ ঠোঁট আৰু ঠেং হালধীয়া বৰণৰ। জাক পাতি বাস কৰা এই পক্ষীবিধ শীতকালত হিমালয় পৰ্বতমালা অতিক্ৰম কৰি আমাৰ দেশৰ ডাঙৰ বিল, আৰ্দ্ৰভূমি নাইবা ডাঙৰ নদীত বিচৰণ কৰেহি। চৰাইবিধে প্ৰধানকৈ কোমল ঘাঁহ, জলজ উদ্ভিদ, খেলুৱৈ ইত্যাদি ভক্ষণ কৰে আৰু দিনৰ ভাগৰ তুলনাত ঘাইকৈ ৰাতিহে খাদ্যৰ সন্ধান কৰে। চৰাইবিধৰ পৰিভ্ৰমণৰ পথছোৱা মধ্য এছিয়াৰ মানচিত্ৰত এনেধৰণে এই হালধীয়া ৰঙেৰে দেখুওৱা হৈছে। ৰঙা ৰংবিধে পক্ষীবিধৰ বিচৰণ ভূমিক দেখুওৱা হৈছে। বিশ্বৰ ভিন্ন প্ৰান্তৰৰ পৰা ভিন্ন সময়ত ভিন্ন পৰিভ্ৰমী পক্ষী ভাৰতবৰ্ষ তথা উত্তৰ পূৰ্বাঞ্চললৈ এনেধৰণে আগমন ঘটে। আৰু এনেধৰণে পক্ষীৰ অনুকূল বাতাৱৰণ বৰ্তাই ৰাখিবৰ বাবে আৰ্দ্ৰভূমি, জলাহভূমি বা অন্যান্য পক্ষীৰ বিচৰণ ভূমি বা বাসস্থানসমূহ সংৰক্ষণ তথা ৰক্ষণাবেক্ষণৰ বাবে আহক আমি সকলো একেলগে সজাগ হওঁ।